এখন খেতি পথাৰত এটা হাঁহ আছিলে আৰু এটা ভেকুলী আছিলে আৰু তাৰ কিনাৰতে এজন কৃষকে খেতি কৰি আছিলে। তাৰপিছত তেতিয়া তেওঁ আহাৰ দেৰি হ'ল, তেতিয়া মানে সন্ধিয়া হ'ল, তেতিয়া তেওঁক হাঁহটোৱে ভৰিটোত খুটি দিলে। যেতিয়া তেওঁ হাঁহটোত ভৰিটোত খুটি দিলে তেতিয়া তেওঁ তললৈ চালে আৰু তেওঁ দেখিলে ভেকুলীটোক, মানে ভেকুলীটোক হাঁহটোৱে খেদি আছিলে। ভেকুলীটো দেখোঁতে তাই তেওঁ ভাবিলে যে মোক ভেকুলীটোৱে খুটিছে, একো নহয়। তাৰ পৰা তেওঁ ঘৰলৈ গুচি আহিলে, হৈ গ'ল একো নহ'ল, হাঁহটো ইমান বিষাক্ত নথকাৰ বাবে তেওঁ একো নহ'ল। ওৱান ইয়াৰ্ছৰ পাছত আকৌ এদিন হাঁহটোৱে ভেকুলীটোক খেদি আছিলে। তাৰপিছত তেওঁ আকৌ খেতি কৰি আছিলে কিনাৰতে। এদিনাখন তেওঁ ভেকুলীটোৱে খুটি মাৰি দিলে, ভেকুলীটোৱে খুট মাৰি দিওঁতে তেওঁ হাঁহটোৱে ভেকুলীটোক খেতি কৰোঁতে ভেকুলীটোক মানে হাঁহটোক দেখিলে। তেওঁ ভাবিলে হাঁহটোৱে মোক খুটিছে, তেওঁ অলপমান ডিমটিভেট হৈ গ'ল। যেতিয়া তেওঁ নিগেটিভ ভাবিবলৈ ল'লে তেতিয়া তেওঁ বেহুঁচ হৈ পৰি পৰিলে। তাৰপিছত তেওঁ বহুত মানুহ আহিলে, উঠাই আনিলে, হস্পিটেললৈ আনিলে, তেওঁ তাৰপিছত মৰি থাকিলে। তাৰপিছত তেওঁ যেতিয়া পোষ্টমৰ্টম কৰা হ'ল, তেওঁ হাৰ্ট এটেকত মৰা যেন পালে। এই কথাটোৱে মই ক'ব খুজিছোঁ যে আপোনালোকে ডিমটিভেট নহ'ব, সেইবোৰ আপোনালোকে যোনটো থাউজেণ্ডত দেখিছে বহুকালি মানুহ মৰি পৰিছে। ভিডিঅ'ৰ পৰা লাইক কৰিব, চেনেল ছাবস্ক্ৰাইব কৰিব, মই ভিডিঅ'ত তেতিয়া নেকি। Bye.